নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ সকলোকে আৰু মিউনিচিপাল বৰ্ড তথা পৌৰ নিগমৰ নতুন ভেকেঞ্চি খালী হৈছে ভালেকেইটা ত' ইয়াতে মুঠ পথ খালী হৈছে আপোনালোকৰ ঊনচল্লিছটা ভেকেঞ্চি খালী হৈছে অফিচ এচিষ্টেণ্টৰ ত' ইয়াতে দেখা পাইছে গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যন ৰিকুইটমেণ্ট টু থাউজেণ্ড টুৱেণ্টি ওৱান তো ইয়া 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 ইয়াতে ঊনচল্লিছটা অফিচ এচিষ্টেণ্টৰ ভেকেঞ্চি খালী হৈছে আৰু ইয়াতে লাষ্ট ডেট দিছে ঊনত্ৰিছ জানুৱাৰী তো ইয়াতে যদি আপোনালোকৰ কোৱালিফিকেশ্যনখিনি মিলে তেতিয়াহ'লে ঊনত্ৰিছ জানুৱাৰীৰ ভিতৰত অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব আৰু ইয়াতে দেখা পাইছে নেম অফ প'ষ্ট প'ষ্টটোৰ নাম হৈছে অফিচ এচিষ্টেণ্ট ট'টেল ভেকেঞ্চি আছে ঊনচল্লিছটা আৰু ইয়াতে সকলো কাষ্টৰ কেণ্ডিডেটে আবেদন কৰিব পাৰিব দৰমহা দিছে মাহিলী পোন্ধৰ হাজাৰ টকা মেক্সিমাম দিছে বয়স ত্ৰিছ বছৰলৈকে আবেদন কৰিব পাৰিব আৰু ৰিলেক্সেশ্যন থাকিব এছ টি এছ চি এইখিনি প্ৰাৰ্থী আৰু ইয়াতে যিখিনি ভেকেঞ্চি আহিছে এইখিনি আহিছে আপোনালোকৰ কণ্ট্ৰেক্টচুৱেল বেচিছৰ কাৰণে আহিছে এঘাৰ মাহ মাহৰ কাৰণে আৰু কিবা কাৰণত তেওঁলোকে যিটো কণ্ট্ৰেকচুৱেলৰ এঘাৰ মাহ হয় সেইটো বঢ়াই দিয়াৰ চান্স আছে বুলি তাতে উল্লেখ কৰা আছে এডভাৰটাইজমেণ্টটো অফিচিয়েল সেইটো আপোনালোকে খুলি চাব ত' এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব গ্ৰেজুৱেট লাগিব এনি ডিচিপ্লিন যিকোনো গ্ৰেজুৱেট হ'লে আপোনালোকে আবেদন কৰিব পাৰিব লগতে এখন কম্পিউটাৰ চাৰ্টিফিকেট লাগিব কম্পিউটাৰ চাৰ্টিফিকেটখন আপোনালোকে মিনিমাম ছমাহৰ পৰা আবেদন কৰিব পাৰে চিলেকশ্যন প্ৰচেছ ইয়ালৈ উল্লেখ কৰা আছে চিলেকশ্যন প্ৰচেছ আপোনালোকৰ শ্বৰ্ট লিষ্ট আহিব আৰু তাৰমতে আপোনালোকৰ কল কৰিব ইণ্টাৰভিউ আৰু কম্পিউটাৰ টেষ্টৰ কাৰণে আৰু তাতে গৈ আপোনালোকে কম্পিউটাৰ আৰু ইণ্টাৰভিউ দিব লাগিব কম্পিউটাৰ টেষ্ট আৰু ইণ্টাৰভিউ তাৰপিছত আপোনালোকৰ বেলেগ এখন লিষ্ট আহিব তাতে যোনখিনি চিলেকশ্যন হয় তেওঁলোকৰ নাম থাকিব অনলাইন মাধ্যমেৰে আবেদন কৰিব লাগিব কোনো ধৰণৰ ফিজ দিব নালাগে আৰু ইয়াতে এপ্লাই কৰিবৰ কাৰণে যিটো লিংক হয় লিংকটো ইতিমধ্যে আৰম্ভ হৈছে এইটো অনলাইন এপ্লিকেশ্যনত গ'লে আৰম্ভ যিটো লিংক হয় এপ্লাই কৰা তাতে আপোনালোকে এপ্লাই কৰিব পাৰিব আঠ জানুৱাৰীৰ পৰা এপ্লাই হৈছে ঊনত্ৰিছ জানুৱাৰীলৈকে চাব আৰু অফিচিয়েল যিটো এডভাৰ্টাইজমেণ্ট আহিছে সেইটো ক্লিক হাৰ্ট গৈ চাব আৰু যদি কোনোবা প্ৰাৰ্থীয়ে আবেদন কৰিব বিচাৰে তেতিয়াহ'লে ডেছক্ৰিপশ্যনৰ এটা হোৱাটছআপ নাম্বাৰ দিয়া আছে তাতে আপোনালোকে আমাৰ জৰিয়তে অনলাইন এপ্লাই কৰিব পাৰে যদি আপোনালোকে অনলাইন এপ্লাই কৰাত কিবা প্ৰব্লেম হয় বা কৰিব নাজানে তেতিয়াহ'লে আমি অনলাইন এপ্লাই কৰি দিম গতিকে আপোনালোকে হোৱাটছআপ নাম্বাৰটো কণ্টেক্ট কৰিব পাৰে যদি ইচ্ছা কৰে এপ্লাই কৰিবলৈ তো এইখিনি আছিলে ইনফৰ্মেশ্যনখিনি ফ্ৰেণ্ডসকলৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰিব লগতে প'ষ্টটো শ্বেয়াৰ কৰিব ফেচবুক হোৱাটছআপত ত' এতিয়ালৈ ইমানেই ধন্যবাদ